নমস্কাৰ ৰাজ্যবাসীৰ বাবে উলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে এই গুৰুত্বপূৰ্ণ খবৰবোৰ। এই খবৰবোৰ নিতৌ হোৱাৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে এই ভিডিঅটোত একোটাকৈ লাইক কৰি উৎসাহিত কৰিব। আৰম্ভ কৰিছো আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। গ্ৰীণ ছিগনেলৰ অপেক্ষাত বহু কংগ্ৰেছী বিধায়ক দুৱাৰ মাৰিব খুজিছে বিজেপিয়ে। বন্ধু বান্ধৱীসকল, ভৱানীপুৰৰ ফলাফলৰ পিছত জনগাঁথনিৰ কথাও ভবা নাই কংগ্ৰেছী বিধায়কে। পাঁচটা সমষ্টিৰ উপনিৰ্বাচন হৈ যোৱাৰ পিছত প্ৰতিদিনেই চৰ্চাত আছে আৰু কোন কোন বিৰোধী বিধায়কে যোগদান কৰিব বিজেপিত। পিছে বিজেপিয়ে এতিয়া বন্ধ কৰিব বিচাৰিছে যোগদানৰ দুৱাৰ। চৰ্ত দি আহিব খোজাসকল আহিব নোৱাৰিব বিজেপিলৈ। বিৰোধী শিবিৰৰ পৰা ৰূপজ্যোতি কৰ্মী সুশান্ত বৰগোহাঁই, ফণীধৰ তালুকদাৰৰ পিছে পিছে আৰু কেইবাজনেই কংগ্ৰেছী বিধায়ক গেৰুৱা হ'ব বুলি চলি আছে ব্যাপক চৰ্চা। ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব তথা নলবাৰীৰ বিজেপি বিধায়ক জয়মল্ল বৰুৱাই ক'লে বিনা চৰ্তে কোনোবা আহিব খুজিছে সেয়া ঠিক, কিন্তু চৰ্ত ৰাখি কোনো আহিব নোৱাৰিব বিজেপিলৈ। কাৰণ বিজেপিত নেতা নালাগে, লাগে কাৰ্যকৰ্তাহে। আমাৰ হাতত দীঘলীয়া তালিকা আছে, আমি নামবোৰ ক'ব খোজা নাই। অৰ্থাৎ কোনোবাই উপনিৰ্বাচনৰ টিকট বিচাৰি বিজেপিলৈ আহিব খুজিলে বিজেপিয়ে গ্ৰহণ নকৰে তেনে নেতাক। বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিৰ জাতত উঠিব খুজিলেহে আহিব পাৰিব বিজেপিলৈ। লগতে জয়মল্ল বৰুৱাৰ বাইশত ওলাল তালিকা হেনো বহুত দীঘলীয়া। আহিব বিচাৰিছে হেনো বহু কেইবাজন বিধায়ক। আনকি জনগাঁথনিৰ প্ৰভাৱ থকা ভৱানীপুৰৰ নিৰ্বাচনী ফলাফলত সমষ্টিটোত বিজেপিৰ বিজয় ধ্বজাউৰাত জনগাঁথনিৰ প্ৰভাৱ থকা সমষ্টিৰ বিধায়কো আহিব বিচাৰিছে এতিয়া বিজেপিলৈ। পিন্ধিব খুজিছে গেৰুৱা বহন। এই কথাৰে যেন এক প্ৰকাৰৰ ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ, বৰক্ষেত্ৰীৰ দিগন্ত বৰ্মন, বটদবাৰ শিৱামণি বৰাকে যেন বুজালে জয়মল্ল বৰুৱাই। মুঠৰ ওপৰত এটা কথা স্পষ্ট হৈছে যে মাজুলীৰ সৈতে আৰু বহুকেইটা সমষ্টিত হ'ব উপনিৰ্বাচন। দল সলোৱা নেতাক বাৰে বাৰে এতিয়া ভোট দি থকাতহে জোৰ সমষ্টিবাসীত। এপ্ৰিলত ভোট দি উঠি ছটা মাহৰ পিছত থাওৰা, মৰিয়নি, ভৱানীপুৰ, গোহাঁইগাঁও, তামোলপুৰৰ ৰাইজে ভোট দিবলগীয়া হ'ল অক্টোবৰত। গোহাঁইগাঁও, তামোলপুৰক বাদ দি আন তিনিওটা সমষ্টিৰ বিধায়কে দল সলোৱাত ছয়মাহতে দুবাৰকৈ ভোট দিলে থাওৰা, মৰিয়নি, ভৱানীপুৰৰ ৰাইজে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মন্তব্য ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। সকলো বিধায়কে বিজেপিত যোৱাটো আপোনালোকে বিচাৰিছে নেকি? ভিডিঅ'টোৰ কমেণ্টত জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। ৰাজ্যবাসীৰ বাবে ওলাইছে আন এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। সহকৰ্মীৰ নিৰ্বিচাৰ গুলীচালনাত চাৰিজন চি আৰ পি এফ জোৱানৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে তিনিগৰাকী। বন্ধু বান্ধৱীসকল, ক'ত ঘটিছে এই ভয়ংকৰ ঘটনা? নিজৰ ছাৰ্ভিচ ৰাইফল AK-47ৰে সহকৰ্মীৰ ওপৰত গুলীবৰ্ষণ কৰে ৰিতেশ ৰঞ্জন নামৰ জোৱানজনে। গুলীচালনাত সাতজন গুৰুতৰভাৱে আহত হয়। ছত্তীশগড়ৰ সুকমা চি আৰ পি এফ কেম্পত ৰক্তাক্ত ঘটনা। এজন জোৱানৰ নিৰ্বিচাৰ গুলীচালনাত নিহত হয় চাৰিজন চি আৰ পি এফ জোৱান। এই ঘটনাত আঘাতপ্ৰাপ্ত হৈছে আন তিনিজন জোৱান। চি আৰ পি এফৰ শিবিৰত হঠাৎ সংঘটিত এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। জানিব পৰা মতে চি আৰ পি এফৰ 50 নং বেটেলিয়ন কেম্পত যোৱা নিশা 3:45 বজাত সহকৰ্মীৰ মাজত কাজিয়াৰ সূত্ৰপাত হয়। পিছলৈ সেই কাণ্ডই ভয়ংকৰ ৰূপ লয়। অভিযুক্ত জোৱানজনৰ নাম ৰিতেশ ৰঞ্জন। অভিযুক্ত জোৱানজনক আটক কৰা হৈছে। যিটো শিবিৰত এই কাণ্ড সংঘটিত হৈছে সেয়া ৰাজধানী ৰায়পুৰৰ পৰা 400 কিলোমিটাৰ দূৰৰ মাৰাইদণ্ডা আৰক্ষী থানাৰ অধীনৰ লিংগনপল্লী গাঁৱত অৱস্থিত। চি আৰ পি এফ সূত্ৰে জানিব পৰা মতে নিজৰ ছাৰ্ভিচ ৰাইফল AK-47ৰে সহকৰ্মীৰ ওপৰত গুলীবৰ্ষণ কৰে ৰিতেশ ৰঞ্জন নামৰ জোৱানজনে। গুলীচালনাত সাতজন গুৰুতৰভাৱে আহত হয়। তেওঁলোকক বদ্ৰচালেমৰ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। তেওঁলোকৰ মাজত চাৰিজনৰ মৃত্যু হৈছে, তিনিজন সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে। বন্ধু বান্ধৱীসকল, এইসকল আমাৰ ৰক্ষক। সিহঁতৰ মাজতে যদি এনেকুৱা ধৰণৰ ভয়ংকৰ অৱস্থাৰ সৃষ্টি হয় আমি কেনেকৈ নিৰাপদে থাকিম? আপোনালোকৰ মন্তব্য ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। আৰু এই গুৰুত্বপূৰ্ণ খবৰটোৰ কাৰণে ভিডিঅ'টোত লাইক এটা নিশ্চয় কৰিব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। ছিংগাপুৰত ভাৰতীয় মূলৰ লোকক অহা সপ্তাহত দিব ফাঁচি। বিশ্বৰ বিভিন্ন প্ৰান্তত চলিছে ইয়াৰ প্ৰতিবাদ। বন্ধু বান্ধৱীসকলে, এটা বহুতে বেয়া খবৰ। ধৰ্মলিংগমৰ মাতৃলৈ চিঠি লিখি তেওঁৰ পুত্ৰক 10 নৱেম্বৰত মৃত্যুদণ্ড দিয়াৰ কথা অৱগত কৰে।
सिंगापुरत भारतीय मूल एजन मालेशियार लोकक मृत्युदंड राय दिया हुसे। सिंगापुर सरकारे हेरोइन चुरांग व्यवहार गोचर दोषी सब्यस्त हुआ एक व्यक्ति 33 बसरिया नागेन्द्रनके धर्मलिंगम अहा बुधबारे देखनर सांगी कारागारत ड्रग्स सरबराहर अभियोगत मृत्युदंड दियार कथा आछे। सिंगापुर आरु उपद्वीपीय मालेशियार माजत उटलेन्सक धर्मलिंगमक ग्रेप्तार करा हुछिल। धर्मलिंगम 2009 सनत 42.72 ग्राम हेरोइन सह धरा पड़ी और 2010 सनत दोषी सब्यस्त कर मृत्युदंड राय दिया। सिंगापुर कारागार से 26 अक्टोबर धर्मलिंगम मातृ चिठी लिखि पुत्रक 10 नवेम्बर मृत्युदंड दियार कथा अवगत करे। 10 नवेम्बर भर हम अनुमति दिया। अभियुक्त 2015 सन शास्ति आजीवन कारादंडन कर आपील कर उच्च न्यायालय 2017 सन आवेदन नाकच कर। उल्लेख्य धर्मलिंगमक मृत्युदंड दी 29 अक्टोबर एट स्र अभियान आरम्भ और शनिवार रातिपाल 56,134 अधिक लोके स्वर कर। बंधु बान्धवी आपनलोर मंत्य भिडिओर कमेन्ट निश्चय अक ड्रग्स सरबराहर कारण मृत्युदंड विहिसे। बंधु बान्धवी एनेकमार भारतवर्षत दिने रातिये बहुत मानु धरा पड़े किन्तु आजिलेक कारोबाक मृत्युदंड दिया देखा नपालू। आपनलोर मंत्य भिडिओर कमेन्ट आगे परवर्त गुरुत्वपूर्ण खबर फल दुर्घटन मृत्यु हुआ लोकर डेथ रिपोर्ट विचार जाए आरक्षी चकिल आरक्षी विषय घरते दी लगे रिपोर्ट आरक्षी कठोर निर्देशना मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मार सरकारक कठोर निर्देश मुख्यमंत्री हिमंत बिश्व शर्मार राज्य मुख्यमंत्री हिमंत बिश्व शर्मार आन एक डांगर घोषणा कोनो दुर्घटनात मृत्यु हुआ लोकर डेथ रिपोर्ट विचार पर लोक जब नागे आरक्षी चकिल तार परिवर्ते निर्दिष्ट थानाखनर ओसीजने मृत लोकर घरलै गई परियालर लोकर हातत दिब लागिब रिपोर्ट अन्यथा सरकारे लब कठोर व्यवस्था। सोमवारे गुवाहाटीत एक घोषणा करे मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्माई अहा 1 जानुवारीपरा कार्यकरी हब ए नियम। ये नियम अमान्य करिले कठोर शास्तिर सम्मुखीन हुआर इंगितो दिए मुख्यमंत्री गराके। मुख्यमंत्री शर्मा यह सन्दर्भ क्य पिछतो जो अन्य क्या चले कि व्यवस्था लब लगे मैं सो जानू। मुख्यमंत्री हिमंत बिश्व शर्मा क्यों दुखिया मानुक राज्य एन डांगर बजार चलि डेथ रिपोर्ट विचार हाबा थुरी खालगिया है कि नब डेथ रिपोर्ट मृत लोकर पर हाथ दीग लगे आजे मृत लोकर प्रति सेखिनि सम्मान जनवा साहस अहम पुलिस थाकिब लागिब। बंधु बान्धवी अहम पुलिस किसुमान कारुकार्य सचाक बहुते बेया। आपनालोकर मंतव्य भिडिओ कमेन्ट जनाब।